ছেলে বাপের দহটা বজাতে ওলাই যাব। যাবতো লাগিছিলে, এতিয়ালৈকে যোৱাই নাই। জলপান সোপাকে খাই আছে খাই আছে খাই আছে। বিদ্যা সোপাত মৰিলে হেঁতেন আজি ডিঙিতে সোপা লাগে। বোলে বোলা জলপান খাই তই নসদা সদায় পিঠা থকাত কেলে আহ, নথকাত আহিব নোৱাৰ? নথকা বুলিয়েতো আহো, আহিহে দেখো জমদুটো থাকেই। আজি পৰা কাম কৰিম, পিতাই ঘৰত নাথাকিলে সুদাৰ বাইদেউতে ৰঙা চাদৰখন মেলি থ'ম, আৰু থাকিলে বগাখন। তেতিয়া তই জানিবি কেতিয়া পিতাই আছে আৰু কেতিয়া নাই। মোৰ এতিয়া ঐ তই তাত কি কৰিছ? হয় কুলি তোলে বাট চাই আছ? বাপেৰে মোক কুলি বুলি কৈছে। কওক দে কি, কিয় ক'ব, কিয় ক'ব? মোৰ নাম কুলহে, কুলি বুলি কিয় ক'ব? একো নহয় দে, পিঠিত হুঁচৰিকাৰণহে লগাইছে, কুলি কি সুন্দৰ। ভাগ্যে যে দীঘৰিকাৰডাল লগাই নিদিলে, নহ'লেতো বুজা কঢ়োৱা কুলি হৈ গ'লহেঁতেন তেতিয়া। তেতিয়া এতিয়া সেইবোৰ বাদ দে, মোৰ সোণটো হুঁচৰি দীঘৈ সলনি যে এতিয়ালৈকে পিঠিত এচাৰি পৰাহি নাই। আও তই দেখোন সেইখিনিৰ পৰা লৰ চৰ নকৰা হলি, কি হ'ল শিপা গজিলি নেকি? ৰচোন ৰ মই গৈছো। সৰ্বনাশ মোৰ এতিয়া। ঐ কি কৰি আছ ইয়াত তই? ছাগলী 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 অ' হয়তো হয়তো অথনিয়ে বা খেদি আছো, নাযায় হে নাযায়। হেই হেই আও কণ পাই হতৰ ছাগলী এজনী ৰ। ঐ ঐ তই ইয়াত কি কৰিছহি? হা তোক মই কৈছিলো নে নাই, বোলো মই আজি দেওবৰীয়া হাতলৈ যাম, তই ঘৰত থাকিবি। তাই ঘৰত অকলে থাকিলে নহলে খাই কুলিটো আহি সোমাই থাকিবহি, তোক মই কৈছিলো নে নাই? কি কি ভাত খাব লাগে, নাখাম আজি বা ভাত। আও এইটোক মই ভাত খোৱাৰ কথা কেতিয়া ক'লো, কলাটো কৰবাৰ কওঁ এটা শুনে এটা। ঐ মই তোক ভাত খোৱাৰ কথা কোৱা নাই, খাইজনী ঘৰত অকলে আছে, তই ঘৰলৈ যা। নাখাওঁ মই ভাত চাত। ইহ ইমান ক'লো ইমান ক'লো, বোলো হেঅ অঁ মোক সোনকালে বিয়াখন পাতি দে, সেইবিলাকলে কাণ সাৰ নাই, আৰু ভাত খুৱাই খুৱাই মোক বতুৱা কৰিবলৈ বিচাৰিছ। নাখাওঁ মই আজিৰ পৰা, মই যিয়ে ভগৱন্তৰ বস্তু গ্ৰহণ কৰিলো কৰিলোৱে আৰু। খা খা খাই থাক, ভাত নাখাৱ, ভাত নাখালে মোৰ লাভহে হ'ব, এই মোৰ চাউল সোপাৰাহী হ'ব। মই হাতলৈ যাওঁ। আ কি খাৱ? ঘৰত গৈ খাগৈ, ছোৱালীজনী অকলে আছে, মোৰ সোণটো ছোৱালী। আ সঁচাই পিতাই তই মোলৈ ছোৱালী চাইছ? অ' পিতাই তই ইমান ভাল, অ' তই মোক আগতে কোৱা নাছিলে কিয়? হা অ' পিতাই ঐ অ' এটা কাম কৰিবি, তই যদি মোৰ কাৰণে সঁচাকৈ ছোৱালী চাইছ তেতিয়াহ'লে মোহন খোৱা ঘৈণীয়েকৰ নিচিনা বগাকৈ লাহিকৈ ধুনীয়াকৈ তেনেকুৱা ছোৱালী চাবি দেই। হা অ' পিতাই মই কিন্তু দুজনী বিয়া পাতিম, এজনী মোহন খোৱা ঘৈণীয়েকৰ নিচিনা আৰু এজনী ববি মাকৰ নিচিনা। আই অ' মোৰ সোণটো আৰু নাই নে কাৰোবাৰ ধুনীয়া ধুনীয়া ঘৈণীয়েক কেইজনীমান, ক একেলগে ছজনীমান আনি তোক বিয়া পাতি দিওঁ। কলাটো কৰবা একেবাৰে কাঁহতলীয়া চৰতে দাঁত ছিঙি দিম, চিনি পোৱা নাই দুজনী লাগে। হা হেৰ মাৰ মৰা কিমান দিন হ'ল, মই নিজে গোটাওঁ বুলি এজনী গোটাব পৰা নাই, ইয়াক আকৌ দুজনী লাগে। অ' তই সঁচাই আজিয়েই দুজনী ছোৱালী চাবি? অঁ তেতিয়াহ'লে তই এই এতিয়া যা, মই ভাত পানী চব খাম, কিন্তু মনত ৰাখিবি ববী মাকৰ লেখীয়া ধুনীয়া হ'ব লাগিব। অ' মন খোৱা ঘৈণীয়েক লেখীয়া বুমাকৰ নিচিনা ধুনীয়া। দাদাই পিতাই